হ্যাঁ, নিশ্চিতভাৱে আজি শ্ৰীকৃষ্ণৰ জন্মতিথি অৰ্থাৎ জন্মাষ্টমী, আৰু তাকে লৈ ইতিমধ্যে সমগ্ৰ অসমতে বিভিন্ন ধৰণৰ নামঘৰ কীৰ্তন ঘৰত ইতিমধ্যে হৰি নামেৰে মুখৰিত হৈ পৰিছে ৰাতিপুৱাৰে পৰা। আৰু মই আহি এই মুহূৰ্তত উপস্থিত হৈছোঁহি ওদালগুৰি জিলাৰ 1 নম্বৰ কলাইগড় নামঘৰত, আৰু ৰাতিপুৱাৰে পৰা আয়তীসকলেও এই জন্মাষ্টমী তিথি উপলক্ষে তেওঁলোকে নাম গোৱা পৰিলক্ষিত হৈছে। আৰু মই পোনে পোনে প্ৰাগ নিজৰ দৰ্শকক নামৰ মাজলৈকে লৈ গৈছোঁ, আৰু এয়া চাওক সুন্দৰভাৱে তেওঁলোকে ৰাতিপুৱাতে এয়া সাজি কাচি আহি তেওঁলোকে এয়া হৰি নাম লোৱা পৰিলক্ষিত হৈছে। এয়া যি আধ্যাত্মিক তত্ত্ব, এই আধ্যাত্মিক এয়া গুণানুকীৰ্তনে, ভগৱান শ্ৰীকৃষ্ণৰ এয়া গুণানুকীৰ্তনে এই নামঘৰ মুখৰিত হৈ পৰিছে, ইয়াৰ আকাশ বতাহ চৌপাশে মুখৰিত হৈ পৰিছে। আৰু মই নামৰ মাজলৈকে পোনে পোনে গৈছোঁ, আৰু মোৰ সহযোগী ফিৰোজ আলী গিৰিণে এয়া প্ৰাগ নিজৰ দৰ্শকক এয়া নামৰ কিছু দৃশ্যাংশ দেখুৱাই আছে।
কৃষ্ণ। বাইদেউ ৰাতিপুৱাৰ পৰা আপোনালোকে আজি ইয়াত নাম ধৰিছে জন্মাষ্টমী উপলক্ষে, কি ক'ব? আমি মানে জন্মাষ্টমী কৃষ্ণৰ জন্মৰ উপলক্ষে এইটো অনুষ্ঠান পতা হৈছে আৰু এইটো নামটো দিছোঁ কৃষ্ণ জন্মৰ উপলক্ষে, এইখিনিয়ে মোৰ ক'বলগীয়া আৰু। এয়া ৰাতিপুৱাৰ পৰা এক নম্বৰ কলাইগড় এইদৰে আয়তীসকলে ওলাই আহি সুন্দৰভাৱে এয়া হৰিৰ নামেৰে মুখৰিত কৰিছে তেওঁলোকৰ নামঘৰ। নামঘৰৰ আজি আকাশ বতাহ চৌপাশ মুখৰিত হৈ পৰিছে হৰিৰ নামেৰে। আমি পোনপটীয়াভাৱে প্ৰাগনিউজৰ দৰ্শকক দেখুৱাইছোঁ আৰু নিশ্চিতভাৱে আজি প্ৰতিটো অসমৰ প্ৰতিটো নামঘৰ, কীৰ্তনঘৰত বা সত্ৰ আদিত এনেকৈ জন্মাষ্টমী উপলক্ষে নাম কীৰ্তন কৰা ৰাতিপুৱাৰ পৰা পৰিলক্ষিত হৈছে।